So hello guys and welcome back to my YouTube channel. So guys, আজি আমি যাই আছোঁ গড়ভংগা ফৰেষ্ট. আজি কাৱাচাকি ৰাইডাৰে কাৱাচাকিখন ওলাইছে. মই কাৱাচাকি ৰাইডাৰ পাৰ্থ আৰু শুভজিত যাম. আজি ঋতু নাযায়. চ' পুৰা টাইমত আহিছোঁ. হেণ্ডচাম ল'ৰা আহি গৈছে পুৰা. ঐ মোৰ ঠাণ্ডা লাগছে এতিয়া. ঠাণ্ডা লাগি গৈছে এতিয়া. বাপৰে হে দে নালাগে তো কি তাৰ সি পিন্ধি আছে আৰু সেইটোত মই এইটো তই ভিডিঅ' বনাব লাগিব না তেতিয়া পালোঁ তিনিআলি আৰু ইয়াতেতো পুলিচ পইণ্ট আৰে ভাই ৰাতিৰ ভিতৰতে পুলিচ পইণ্ট উঠি গ'ল ভাই চাহাব যোৱাকালিলৈকে ইয়াতে মানে পুলিচ পইণ্টৰ কি চলি আছিল আৰু এই বেৰিকেডকেইটা বান্ধা নাছিল বাট ৰাতিৰ ভিতৰতে গোটেই চেঞ্জ হৈ গ'ল গড়ভংগালৈকে অলমষ্ট 32 কিলোমিটাৰ হয় আমাৰ ঘৰৰ পৰা চ' তাত ক'লৈকে বাইক নিব পাৰোঁ ইয়াৰে আগৰবাৰ গৈছিলোঁ তাতে বাট বাইক নিব পৰা নাছিলোঁ তাৰমানে পানী আছিল চ' তেতিয়া আৰু আমাৰ দেউতাৰ বেমাৰখন লৈ গৈছিলোঁ আৰু কাৱাচাকিখনটো আছিলে বাট তেতিয়া বেছি দূৰ যাব পৰা নাছিলোঁ আৰু আধাৰ পৰা ঘূৰি আহিছিলোঁ বাট এতিয়া আজি চাওঁ একেবাৰে মানে ৱাটাৰফলটো যে আছে মেইন ৱাটাৰফলটোলৈকে যাম আৰু ইয়াতেও বেৰিকেড হোৱা কাম হৈ গ'ল বশিষ্ঠ চাৰিআলিৰ পৰা ভিতৰত সোমালোঁ বশিষ্ঠ মন্দিৰলৈ তালৈকে যাওঁতে গম পালোঁ মানে বাইকখন কোনফালেদি লৈ যোৱা যাব সেইদিনা তাৰমানে আমি মন্দিৰৰ ওপৰেদিহে যাই ইফালে যাব পাৰিছিলোঁ বাট এতিয়া ৰাস্তাটো আমি গম নাপাওঁ বাট তাতে যাই কিনে চাব লাগিব নহ'লে মেপত চাব লাগিব চিধা যাব লাগে ইয়াতে ক'ত ৰাস্তা আছে সেইটোতে যাব লাগে নেকি সেইফালে যাব লাগে দে ব'ল ইফালে যাওঁ আৰে এইপিনে ঘূৰাই দে না তাতে যাব পাৰিম ত' গাইজ আমাৰ ভুল হৈ গ'ল আমি যে বশিষ্ঠ অহা মেইন যোনটো ৰাইট ছাইড ল'লোঁ সেই ৰাইট ছাইডটো দি নহয় চিধা যোনটো ৰাস্তা আছিল সেইটো দি যাব লাগিছিল বাট সেইটো দি বাইক থৈ গৈছে ৰাস্তা আৰু এতিয়া ইফালেদি মানে ইয়াৰে লোকেলছক সুধিলোঁ ইফালে বোলে ক'ৰবাত ভিতৰেদি এটা দলং আছে সেই দলংটো পাৰ হৈ কিনে আমি মানে সেইটো ছাইড ৰাস্তাটো ওলাব পাৰিম চাওঁ দলংটো মানে টিকলাক চাই আহিব দিছিলোঁ টিকলাক চাই আহিলে এতিয়া চাওঁ তো ক'ত আছে যোৱা আগত যোৱা দলং এইটো দেখোন ৰাস্তা বাপৰে বাপ চাওক গাইজ কিমান পুৰণা জামানাৰ দলং ক'ত যাই আছোঁ ক'ত আহিলোঁ আকৌ গমেই নাপাওঁ ভাই সেইটো দি আহিলোঁ দে এইটো নহ'ব যাব পাৰিনে নাই কাৰণ বশিষ্ঠৰ পৰা অপজিটত যোনটো ৰাস্তা আছিল আমি সেইটো দি মানে নেক্সটবাৰ আহোঁতে গৈছিলোঁ বশিষ্ঠৰ ওপৰেদি পাৰ হৈ বাট এইটো হয়নে নাই এতিয়া আগত যাই চাব লাগিব বশিষ্ঠ টেম্পল আৰু পানী এতিয়াতো নাহে একেবাৰে গোটেই শুকায়ে আছে অলপ আছে আৰু পানী তাকো গোটেই লেতেৰা কৰি ৰাখিছে গোটেই প্লাষ্টিক জাবৰ পেলাই কাপোৰটো ধুৱে ইয়াতে আগৰ পৰা বাট প্লাষ্টিক জাবৰ পেলাই এইটো গুগলৰ লোকেশ্যন মাৰিলে এটা বেলেগ চাইডেদি দেখায় বাট আমি ডাইৰেক্ট বশিষ্ঠৰ লগত যোনটো ৰাস্তা লাগি আছে আমি ডাইৰেক্ট সেইটো ৰাস্তা দি আহিছোঁ গুগলত মানে হাইৱেৰ পৰা আকৌ বেলেগ চাইডে দেখায় বশিষ্ঠ চাৰিআলি ফালে লোকেশ্যন নেদেখায় সেইটো অলপমান দূৰ পৰি যায় সেইটো কোন চাইডে দিবা পৰে আমি এতিয়া ডাইৰেক্ট এইটো চাইডেদি যাওঁ আছে নাম পাঠ শুভজিত ফাৰ্ষ্ট ৱাটাৰ ক্ৰচিং ইয়াতে আংকল এজনে ক'লে চাইডেদি যাবৰ কাৰণে চ' আমি ৱাটাৰ ক্ৰচিংটো পাৰ কৰিলোঁ এতিয়া ভিতৰলৈকে যাওঁ কিমান দূৰলৈকে বাইক লৈ যাওঁ বাৰু ভিতৰলৈকে যাই চাওঁ
গাড়ীটো আহে, বহুত দূৰলৈকে গাড়ী আহে, বাট কিমান দূৰ আহে সেইটো গম নাপাওঁ এতিয়ালৈকে। আৰু আগত এটা ৱাটাৰ ক্ৰচিং পাম চাগে, এইটো আছে যেন লাগিছে। অ' ভাই অফ ৰোড। আৰু গাছ এইখন পাহাৰ। পাহাৰটোৰ বেয়া লোক দে, পাহাৰটোৰ বঢ়িয়া লোক আহি গ'ল আহিছে। গাছ চাওক পুৰা অফ ৰোড এইখিনি। অ' ভাই কেমেৰা এংগেলত গম নাপায় বা এইখিনি বহুত ৰাস্তাটো বেয়া, কেমেৰা এংগেলত অলপো গম নাপায়, বহুত বেয়া অফ ৰোড এইটো। কাৱাছাকি ৰাইডাৰ অফ ৰোডিং। কাৱাছাকি ৰাইডাৰে সুমজিতক এৰি থৈ কিনে সিহঁতে প'জ দি আছে। বাহ বাহ বাহ, অ' এটিটিউড বয়। চ' গাইজ এনেকুৱা ৰাস্তাত আহিলে যিমান নিজৰ ৰাইট ছাইডে যাব পাৰি সিমান ৰাইট ছাইডে যাব লাগে, কাৰণ কেতিয়া ছাইডৰ ফালে মানে চাকা যদি স্কিড কৰি যায় বাই চান্স, চ' কেতিয়া ৰাইট ছাইডে পৰি যায় গেৰেণ্টি নাই। আৰু তলৰ ফালে গোটেইখিনি অলপমান ৰিক্স আছে, জংঘল হয় বাট ৰিক্সটো আছে ন। এতিয়া আমি বহুত দূৰ আহিলোঁ গাইজ। অ' বাপৰে বাপ, যা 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 যা, বহুতো যাব আছে ভাই। 6:49 হ'ল। অ' খুৰা ৱাটাৰফলটো ইফালে যায় ন? ৱাটাৰফলটো বহুত দূৰ আছে না? গাড়ী থৈ যাব লাগিব। অঁ দিয়ক। হা এইটোতো ইয়াৰ পৰা আৰু ৰাস্তা নাই না। চ' গাইজ ইয়াৰ পৰা আৰু ৰাস্তা নাই, ইয়াৰ পৰা আমি খোজকাঢ়ি যাব লাগিব। ইয়াৰ পৰা আৰু ৰাস্তা নাই, ইফালে আমি খোজকাঢ়ি যাব লাগিব। এইখিনি অলপমান চুনচান জেগা হৈ পৰে আৰু বাট বাইককেইখন ইয়াতে থৈ যোৱাটোহে এতিয়া কথা, আশে পাশে কোনো নাই। চ' গাইজ এতিয়া বাইককেইখন তাতে থৈ কিনে আমি ইফালে আহিলোঁ। হাতীৰ গৰুখিনি গোটেই আৰু এইখিনি পাথৰ। অ' ভাই হে, আৰু গাইজ গোটেই মানে পাথৰৰ ওপৰতে যাব লাগিব, বেলেগ মেইন ৰাস্তা নাই, আৰু আমি ইয়াৰে আগৰবাৰ আহোঁতে ইয়ালৈকে আহিছিলোঁ, ইয়াতকৈ বেছি যোৱা নাছিলোঁ আজি এইটো কাৰণ। সেইফালে যদি বশিষ্ঠৰ পৰা যদি খোজকাঢ়ি আহিব লাগে মানে বহুত খোজকাঢ়ি আহিব লাগিব, বহুত ভিতৰত সোমাই আহিব লাগিব। আমাৰ বাইকেদি আহোঁতে ইমান টাইম লাগিছে আৰু অকলে নাহিব। আমি এতিয়া 4জন আহিছোঁ, তাৰমানে অকলে নাহিব। ইয়াতে হাতীৰ গুচো পৰি আছে, মানে হাতী আছে, হাতী থাকে বাট এনেকৈ হাতী নোলায় কাৰণ এইটো এটা ট্ৰেকিং প্লেচো হয়। এইবিলাক সেইপিনেদি আহিলে বাৰিষা যেতিয়া ৱাটাৰফলটো ভালকৈ পানী আহে তেতিয়া মানুহ গা চা ধুব আহে। আৰু চাওক কিমান দূৰলৈকে যাব পাৰোঁ, কাৰণ সেই তাৰ পৰাই বস্তুৰ পৰা খোজকাঢ়ি আহিব লাগিলে ইমান দূৰ আহিব নোৱাৰিয়ে, গোটেই ভাগৰ লাগি যাব ইচ্ছা নাযায়। আৰু আজি অলপমান বতৰটো ঠাণ্ডা চ' ইমান দিগদাৰ হোৱা নাই। গাইজ এইখিনি আহি একদম আৰু এটা গছ হালি আছে, বাট ৰাস্তা নোহোৱা যেন লাগে। এইখিনি ৰাস্তাটো নোহোৱা যেন লাগিছে, চাওঁ। আৰু তাতে হাতীৰ অলপমান ফ্ৰেছ গু পৰি আছিল, চাওঁ। হাতী প্লেনেদি গৈ আছিলে হাগি কেনে, হাতী কি টাট্টি এইখিনি কাটছে, বেছি টাইম হোৱা নাই কাটা। আৰে মানুহ কাম কৰি আছেতো, এই মানুহ কাম কৰি আছে।
হাতী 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 নজৰবি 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 লাহে লাহে যা ডাঙৰ নেকি লাহে ডাঙৰ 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 ভাই হাতীৰ যোনটো ফ্ৰেছবোৰ পৰি আছিল ভিডিঅ'ত দেখাই দিবি অ' দে লাহেকৈ দেখাই দিব পাৰিলোঁ হয় জানা হেই ব'ল ব'ল নাযাওঁ তো গাইজ হাতীৰ যে ফ্ৰেছবোৰ থকা বুলি কৈছিলোঁ তো হাতীটো আছে তাতে এতিয়া লাহেকৈ আমি ইয়াৰ পৰা ওলাওঁৱে আৰু ইয়াতকৈ বেছি আগত নাযাওঁ লাহে লাহে ব'ল লাহে লাহে ব'ল আজিও মেইন ডেষ্টিনেশ্যনত যোৱা নহ'ল তাৰমানে মই ভাবিছিলোঁ অলপমান শব্দ উঠি আছিল মানে কিবা গছ কাটা বাঁহ কাটা মানে চাউণ্ড টাইপ আহি আছিল মই আগত আছিলোঁ চ' মানে অলপমান যে চালোঁ যে কি হয় ত' গাইজ মানে হাতী এটাই মানে কিবা খাই মানে গছ খাই আছিল ত' পাত চাত খাই আছিল তাৰে চাউণ্ড ওলাই আছিল আৰু মানে তাৰ পৰাই আৰু দৌৰি আহিলোঁ মানে বেছি আগলৈকে নাযাওঁ আৰু হাতীটো অলপ যদি আমি ঘূৰি কেনে যাম অলপ যদি তাক ডিষ্টাৰ্ব দিওঁ চ' আমাক ডিষ্টাৰ্ব দিব অঁ সি আমাক বেছিকৈ ডিষ্টাৰ্ব দি দিব পাৰে ঠিক নাই ত' ইয়াৰ পৰাই আমি ঘূৰিলোঁ আৰু উপায় নাই ইমান কষ্ট কৰিলোঁ এনে ইমান দূৰ আহিলোঁ কষ্ট কৰিলোঁ আৰু এই এইখিনি অলপ আগতে মানে এইখিনি পূৰা ফ্ৰেছ হৈ আছে আমি ভাবিছিলোঁৱে মানে যে হাতীটো হ'ব পাৰে বাট ইমান সৰুখিনিত হাতী থকা যেনো মানে কিবা ওলাই গ'ল এতিয়া চাওঁ আমি ইয়াৰ পৰা ঘূৰোঁ চাওঁ যদি পাৰোঁ লখৰা চাইডেদি কিমান দূৰ হয় চাওঁ লখৰা চাইডেদি যোৱা ট্ৰাই কৰিম 12 কিলোমিটাৰ অঁ দেন যাব পাৰি চাওঁ ইয়াৰ পৰা এতিয়া ওলাওঁ বাকীখিনি মটৰ ৰেঙত কৈ আছোঁ তো গাইজ আমি এতিয়া বশিষ্ঠ আশ্ৰমৰ পৰা ওলালোঁ তাতে তাৰমানে হাতীটো আহি গ'ল চ' আৰু তাৰ পৰা আমি সোনকালে গুচি আহিলোঁ মানে হাতীটো দেখা পায়ে ভিডিঅ'ত দেখাব নোৱাৰিলোঁ বাট মই ভাবিছিলোঁ কোনোবা মানুহ আছিল চ' বাট তাতে হাতী এটা আছিল ত' এতিয়া ইয়াৰ পৰা ওলালোঁ এতিয়া মানে আৰু এটা গুগলত চালোঁ লখৰা হৈ লোকেশ্যন দেখাইছে চাওঁ যদি লখৰা হৈ যাব পাৰি তেতিয়াহ'লে দেন লখৰা হৈ যদি এতিয়া চবেই যায় লখৰা হৈ যাব ট্ৰাই কৰিম আমি গড়ভংগা যাব নোৱাৰিলোঁ মানে হাতীটোৰ কাৰণে আৰু লখৰা হৈ মানে বহুত দূৰ হয় আৰু মেইন ৱাটাৰফলটোলৈকে যাই পাওঁ নে নাপাওঁ তাৰ গেৰেণ্টি নাই চ' ইয়াতে ভিডিঅ'টো এণ্ড কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নেক্সট ভিডিঅ' জল্দি আহিছে বাই বাই